আছে, মোৰ হাতৰ পিছফালে যিখন ৰাজবাৰী দেখা যায় সেই ৰাজবাৰীটো আছিল অনন্ত মহাৰাজাৰ ৰাজবাৰী। চ' এতিয়া চ' গাইজ মই এটা আচৰিত বস্তু আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মই কবি ৰোনা হে জীৱন সুখ দুখ কা সংগ। চ' গাইজ মই এটা আচৰিত বস্তু আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মই এঠাইত গৈ আছিলোঁ, এখন ইতিহাসৰ বস্তু চাবলৈ গৈছোঁ। তাৰ আগতে এটা বস্তু দেখা পালোঁ যে আমাৰ যি কোচ ৰজা আছিল, কোচ ৰজাৰ বংশৰে এজন মানে ৰজা নাম আছিল চিলা নাম। চ' তেখেতৰ ঘৰ এইটো আছিল। চ' মই ঘৰটো দেখুৱাইছোঁ, এখন ৰাজবাৰী আছিল। চ' ৰাজবাৰী বাৰু ইমানখিনি ডাঙৰ নাই, কিন্তু দেখিবলগীয়া বহুত ধুনীয়া এখন প্লেচ বুলি ক'ব লাগিব। চ' মই ট্ৰাই কৰি আছোঁ ভিতৰত যাবলৈ। চ' সুধিলোঁ, চ' ৰাজবাৰীটো এইটো হ'ল মেইন গেট। চ' এইটো মেইন ৰাজবাৰী নহয়, কিন্তু এইটো এখন চিলা ৰজাৰ চিলাৰ এখন বংশৰ মানে ৰজাৰ বংশৰ এজন মানুহৰ ঘৰ আছিল ৰাজবাৰীৰ দৰে একদম পূৰা। চ' মই দেখুৱাই আছোঁ আপোনালোকে যে মোৰ হাতৰ পিছফালে যিখন ৰাজবাৰী দেখা যায় সেই ৰাজবাৰীটো আছিল অনন্ত মহাৰাজাৰ ৰাজবাৰী। চ' এতিয়া বাৰু বন্ধ কৰি দিছে। চ' ভিতৰত সোমাবলৈ এণ্ট্ৰি নাই, এণ্ট্ৰি নকৰে। চ' এইটো আছিল ৰাজবাৰী, অনন্ত ৰজাৰ ৰাজবাৰী আছিল, মহাৰাজা অনন্ত ৰায়। চ' বন্ধ বৰ্তমান বন্ধ আছে।